মই অসমৰ ৰাইজক আহ্বান কৰোঁ, এতিয়া কৰোণাৰ বিপদৰ পৰা আমি মুক্ত হোৱা নাই আৰু এতিয়া ঠাণ্ডা দিন আহি আছে। আমি পঢ়িবলৈ পাইছোঁ যে ঠাণ্ডা দিনত কৰোণাৰ মাত্ৰাটো আৰু ভয়াৱহ হৈ উঠে, গতিকে আমি সাৱধান হোৱাটো খুব আৱশ্যক আৰু ৰাইজে যাতে মাস্ক পিন্ধাৰ ক্ষেত্ৰত কেতিয়াও অৱহেলা নকৰে। গতিকে মই সকলোৰে আহ্বান জনাওঁ যে আহক আমি সুস্থ সমাজ এখন গঠন কৰি ৰাখোঁ, আমি অসুস্থ যাতে নহওঁ, আমাৰ ওচৰ চুবুৰীয়া, আমাৰ ঘৰৰ মানুহবোৰ, আমাৰ নিজৰ আপোনজন যাতে সাৱধানে থাকে আৰু তেওঁলোক সযতনে নিজৰ ব্যৱস্থাখিনি ভালকৈ কৰে, মাস্ক পিন্ধি হাত ধোৱাৰ ক্ষেত্ৰত যাতে তেওঁলোকে কেতিয়াও অৱহেলা নকৰে। এইটো আমাৰ দেশৰ আহ্বান, আমাৰ সমাজৰ আহ্বান, আমাৰ সময়ৰ আহ্বান।